কোভিডসৃষ্ট পৰিবেশৰ বাবে বহুদিনৰ পৰা বন্ধ হৈ আছিল বিদ্যালয় মহাবিদ্যালয়সমূহ, আৰু চৰকাৰৰ নতুন SOP মতে ইতিমধ্যে বিদ্যালয় মহাবিদ্যালয়সমূহত পাঠদান আৰম্ভ হৈছে। এই মুহূৰ্তত মই উপস্থিত আছোঁ বজালীৰ ভবানীপুৰ আঞ্চলিক মহাবিদ্যালয়ত। আৰু আঞ্চলিক মহাবিদ্যালয়ত আজি এটা ব্যতিক্ৰম দৃশ্য দেখিবলৈ পোৱা গৈছে, কিয়নো বজালী জিলাৰ উপায়ুক্ত ভাৰত ভূষণ দেবচৌধুৰী ডাঙৰীয়াই নিজেই আজি আহি যে ছাত্ৰ ছাত্ৰীসকলক পাঠদান কৰিছে। এই মুহূৰ্তত মই যিহেতু ভবানীপুৰ আঞ্চলিক মহাবিদ্যালয়ত উপস্থিত আছোঁ, মই ভিডিঅ' জাৰ্নেলিষ্টক সেই দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। বজালী উপায়ুক্ত ভাৰত ভূষণ দেবচৌধুৰী ডাঙৰীয়াই আজি নিজেই আহি উচ্চতৰ মাধ্যমিকৰ যি চূড়ান্ত বৰ্ষৰ ছাত্ৰ ছাত্ৰীসকল তেওঁলোকক পাঠদান কৰাইছে। এই মুহূৰ্তত মই সেই দৃশ্য দেখুৱাই আছোঁ, কি ধৰণে ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ যি আগন্তুক যি চূড়ান্ত পৰীক্ষাত কেনেধৰণে আচলতে ভাল ফলাফল দেখুৱাব পাৰে বা কেনেধৰণে অধ্যয়ন কৰিব লাগে, বা যি কৰোণাৰ বাবে যি বন্ধ হৈ আছিলে বিদ্যালয় মহাবিদ্যালয়সমূহ, তাৰপিছত কেনেধৰণে ছাত্ৰ ছাত্ৰীসকলক পুনৰ আচলতে পঢ়াত কেনেধৰণে মনোনিৱেশ কৰিব লাগে তাৰ প্ৰতি আচলতে উপায়ুক্তগৰাকীয়ে এক প্ৰশংসনীয় এক পদক্ষেপ গ্ৰহণ কৰিছে। এই মুহূৰ্তত যিহেতু উপায়ুক্তগৰাকীয়ে যি পাঠদান কৰাই আছে, মই তথাপিও ছাৰৰ পৰা মন্তব্য। ছাৰ, মই অকণমান আপোনাক ৰখাইছোঁ। ছাৰ, আজি এটা সুন্দৰ পৰিৱেশ ভবানীপুৰ আঞ্চলিক মহাবিদ্যালয়ত আপুনি নিজে আহি পাঠদান কৰাইছে। ছাৰ, কেনেধৰণৰ অনুভৱ, ছাৰ, বা কি উদ্দেশ্য ৰাখি ছাৰ আপুনি এনেধৰণৰ এক পদক্ষেপ গ্ৰহণ কৰিলে? ছাৰ, ইয়াৰ উদ্দেশ্য খুব সুদূৰ প্ৰসাৰী, যদিও তেওঁলোকৰ আগন্তুক চূড়ান্ত বৰ্ষৰ পৰীক্ষাৰ ওপৰতে আমি সীমাবদ্ধ ৰাখি আজি গোটেই ছেশ্যনটো আমি আৰম্ভ কৰিছোঁ, কিন্তু তেওঁলোকক প্ৰতিগৰাকীকে এগৰাকী ব্যক্তি হিচাপে ভৱিষ্যতত নিজকে কেনেকৈ গঢ় দিব লাগিব তাৰো এটা আভাস দিয়া হৈছে। পৰীক্ষাত কেনেকৈ ভাল কৰিব লাগিব, স্বাস্থ্য কেনেকৈ আমি নিৰোগী কৰি ৰাখিব লাগিব, আৰু কি ধৰণে সময়ৰ পৰিকল্পনা কৰিব লাগিব, এই গোটেইখিনি কথা খুব কম সময়ৰ ভিতৰতে হ'লেও তেওঁলোকক আমি ফহিয়াই দেখাই দিছোঁ। আৰু মন্ত্ৰৰ নিচিনা যে এটা মন্ত্ৰ লাগিব, সেই মন্ত্ৰটো সকলোৱে জানি পেলাই যদি আগবাঢ়ে তাত বেয়া হোৱাৰ বা অসফল হোৱাৰ কোনো সম্ভাৱনাই নাই। আৰু জীৱনটো আচলতে আমি যদি যোগাত্মক দিশত চাওঁ, জীৱনৰ প্ৰতিটো খোজে একোটা একোটা আচলতে পৰীক্ষা, আৰু পৰীক্ষা মানে আমি কিছুমান সমস্যা সমাধান কৰিব লাগিব। আমি আজি পঢ়া শুনা কিয় কৰিছোঁ? আমি অকল পৰীক্ষাত নম্বৰ পোৱাৰ কাৰণে আমি পঢ়া শুনা কৰা নাই, আমি যাতে সমাজখনৰ, পৃথিৱীখনৰ আহিব লগা সমস্যাবোৰ আমি শিক্ষাৰ জৰিয়তে সমাধান কৰিব পাৰোঁ প্ৰকৃত। আৰু এই ধৰণে আগবাঢ়িলে মই ভাবোঁ তেওঁলোকে অন্ততঃ হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাৰ ফাইনেলতে নহয়, জীৱনত এগৰাকী ব্যক্তি হিচাপে, সুযোগ্য ব্যক্তি হিচাপে প্ৰতিষ্ঠা লাভ কৰিবলৈ সক্ষম হ'ব। মই খুব সুখী আজি ছাত্ৰ ছাত্ৰীসকলে বেছ মনোযোগেৰে প্ৰতিটো কথা তেওঁলোকে শুনিছে, আৰু সেই শুনাই এইটো কথা এটা দিক নিৰ্ণয় কৰিছে যে তেওঁলোকে আচলতে পৰীক্ষাত ভাল কৰিবলৈ আৰু ভাল মানুহ হ'বলৈ প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকে সদায় আশা কৰে। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ। এই মুহূৰ্তত মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয় আছে, মই তেওঁৰ পৰাও জানিব বিচাৰিম। ছাৰ, বহুদিনৰ অন্তত আচলতে বিদ্যালয় মহাবিদ্যালয়সমূহ খুলিছে, আজি উপায়ুক্ত ডাঙৰীয়াই নিজে আহি ইয়াত পাঠদান কৰিলে। ছাৰ, কেনেকুৱা অনুভৱ, কি জনাব? আমি বহুত আনন্দিত হৈছোঁ। বজালী জিলাৰ উপায়ুক্ত মহোদয় ভাৰত ভূষণ দেৱচৌধুৰী ছাৰ মানুহ হিচাপে এগৰাকী বিশেষ ধৰণে আকৰ্ষণীয় ব্যক্তিত্বৰ অধিকাৰী, ভাল কুইজ মাষ্টাৰ, ল'ৰা ছোৱালীসকলে কথা পাতিছে, তেখেতসকলৰ নিশ্চয় আত্মবিশ্বাস বাঢ়িব, আৰু ভাল মানুহ হোৱাৰ কাৰণে বা মানুহ হিচাপে জীয়াই থকাৰ কাৰণে যিটো তেওঁলোকৰ ব্যক্তিত্বত যিবোৰ গুণৰ প্ৰয়োজন, সেই কথাখিনি তেওঁলোকে নিশ্চয় আচলতে ধন্যবাদ, আজি বহুত ধন্য হৈছে, যথেষ্ট উপকৃত হৈছে। বহুত উপকৃত এইকাৰণে হৈছে, আমিও পঢ়া শুনা কৰিছিলোঁ, কিন্তু এনেকৈ আমি যদি সকলোৱে লগ হৈ পেলাই ল'ৰা ছোৱালীসকলৰ ভৱিষ্যতৰ কথা চিন্তা কৰোঁ, তেতিয়া এওঁলোকৰ মাজেৰেই এখন ভাল দেশ, ভাল সমাজ, এটা ভাল জাতিৰ প্ৰতিনিধি হিচাপে এওঁলোক পৰিগণিত হ'ব, আৰু তেনেকৈ সমাজৰ পৰিৱৰ্তন নিশ্চয় আহিব। বহু আনন্দ পাইছোঁ, ছাৰক ধন্যবাদ জনাইছোঁ, আৰু পিছত আশা কৰিছোঁ ছাৰে নিশ্চয় এনেকৈ ছাত্ৰ ছাত্ৰীসকলক জীৱনৰ পাঠ শিকাব, জীৱনৰ পথ দেখুৱাব। নিশ্চয়কৈ। ছাৰ, কি জনাব, আজি উপায়ুক্ত মহোদয় আহিছে আজি বিদ্যালয় মহাবিদ্যালয়? আচলতে আমি ভবানীপুৰ আঞ্চলিক মহাবিদ্যালয়খনে ধন্য হৈছোঁ। তেখেতৰ নিচিনা এজন মানে ব্যক্তিয়ে, শিক্ষাবিদ, আৰু তেখেত আমাৰ ইতিমধ্যে অধ্যক্ষ মহোদয়ে কৈছে তেওঁ এজন ভাল কুইজ মাষ্টাৰো, গতিকে তেখেতে আহি আমাৰ ল'ৰা ছোৱালীৰ লগত যি মত বিনিময় কৰিলে বা তেওঁক যি ভাল পৰামৰ্শ দিলে, এইখিনি মই ভাবোঁ আমাৰ ছাত্ৰ ছাত্ৰীসকলক যথেষ্ট উপকৃত কৰিব। নিশ্চয়কৈ। যিহেতু ছাত্ৰ ছাত্ৰীসকল আছে, মই তেওঁলোকৰ পৰাও জানিব বিচাৰিম। মই ভাইটি, প্ৰথম তোমাৰ কাষলৈ আহিছোঁ। আজি উপায়ুক্ত ডাঙৰীয়াই নিজে আহি তোমালোকক পাঠদান কৰাইছে, কেনেকুৱা অনুভৱ, ইয়াৰ পৰা কেনেধৰণে তোমালোকে উপকৃত হৈছে? হয়, আজি আমাৰ ছাৰে আহিছে, তো আমাৰ বহুত ভাল লাগিছে, আৰু আমাক শিকোৱাইছে ভালকৈ যে আমাক কেনেকৈ ষ্টাডি কৰিব লাগিব, হয়তো যেহেতু কৰোনা চলি আছে, তাৰ কাৰণে কেনেকৈ সাৱধানতা হৈ থাকিব লাগিব। তো তাৰ কাৰণে কৈছে আৰু। নিশ্চয়কৈ আচলতে বহুদিনৰ পৰা যিহেতু মহাবিদ্যালয় বা বিদ্যালয়সমূহ বন্ধ হৈ আছিলে আৰু আজি এনে উপায়ুক্তগৰাকীয়ে এনেধৰণৰ পদক্ষেপে আচলতে ছাত্ৰ ছাত্ৰীসকল যথেষ্ট উৎফুল্লিত হোৱা দেখিবলৈ পোৱা গৈছে।